কথাখিনি ওলাল হয় প্ৰগেছাইছে দা প্ৰাইম শ্ব আৰু ইতিমধ্যে আমি জনাইছো যে ইন্দ্ৰানী তহবিলদাৰ আত্মহত্যা ঘটনা ইতিমধ্যে নাম খাঙো খাই পৰিছে বহুজনৰে আৰু ইতিমধ্যে অনুৰাগ সলিহা যিগৰাকী ব্যক্তিৰ সৈতে থকা এখন ফটো ভাইৰেল হোৱাৰ পিছতে ইন্দ্ৰানীয়ে চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে অনুৰাগ সলিহাৰ সন্দৰ্ভত আজি প্ৰথমবাৰৰ মুখ খুলিছে ইন্দ্ৰানীৰ স্বামীয়ে ৰিতেশ তহবিলদাৰে কি কৈছে ৰিতেশে আমি আগবঢ়াইছো তেওঁৰ ভাষ্য মই মোৰ কাৰণে মেইন কালপিত অনুৰাগ মই আজি ষ্টেটমেণ্ট এটা দিলোঁ ষ্টেটমেণ্টখিনি লোৱা হ'ল তেওঁলোকে ষ্টেটমেণ্টটো লৈ পেলাই এতিয়া তেওঁলোকে বাকী যিখিনি কৰে পুলিচৰ পৰা যিখিনি তদন্ত কৰিব সেইখিনি তেনেকৈ হ'ব চাকৰি কথাটো আপোনাক কেতিয়াবা কৈছিল নেকি নাই নাই মই গমেই নাপাওঁ মই কি বুলি মোৰ কাৰণে এইটো শ্বকিং নিউজ যোনখিনি বস্তু মই এতিয়া পিছত শুনাব শুনি শুনিব পাৰিছোঁ সেইখিনি মোৰ কাৰণে শ্বকিং প্ৰাক্তন মন্ত্ৰী এগৰাকীৰ কথাও আহিছে সেইবিলাক মোৰ আগত এইবিলাক নোলাব কাৰণ মই সেইবিলাক একো নাজানো স্লিপিং টেবলেট এনেকুৱা কোনো ব্যক্তিক আপোনাৰ এটা বা দুটাত বাহিৰে বেছিকৈ নিদিব সেইটো সেইটো পুলিচে ওলাব ঠিক আছে হয়তো যোগান ধৰিছিলে নেকি তেনেকুৱা নাই এইটো গম নাপাওঁ দেই কাকোৰ কেতিয়াও দেখা নাছিলে আপোনাৰ এই ইহঁত যে অহা বুলি কৈছিলে নাই নাই কেতিয়াও দেখা নাই মোৰ ঘৰত আনকি কাম কৰা ছোৱালীজনীও দেখা নাই বা তেওঁলোকো বিজেপিৰ অন্যান্য কৰ্মীসকলে আপোনাক কোৱা নাছিল নেকি যে এনেকুৱা ধৰণৰ তেখেতে ভাগি পৰিছিলে একদম কোনো মোৰ একচুৱেলি মই পলিটিক্সৰ লগত জড়িত নহয় কৈছে আপুনি দিবন ডেকাক আজিকালি মানে তেওঁ ফোন ৰিচিভ নকৰে মোক ফোন কৰিছে তেখেত যথেষ্ট মানে যথেষ্ট এক্সাইটেড হৈ আছিলে এক্সাইটেড হৈ পেলাই ফোন কৰিছে তে দাদা মই আপোনাক এখন ফটো পঠিয়াইছোঁ চাওকচোন মোৰ যিজন সহায়ক আছে মই সহায়কজনৰ হাতত মোবাইল দি থৈছিলোঁ যে এইখিনি সময়ত কোনোবা ফোন আহিলে তই ৰিচিভ কৰিবি তে মই তেওঁক ক'লোঁ যে ফোনটো দেচোন ফোনটো দিলে তেওঁ বোলে ক'ত পঠিয়াইছোঁ বোলে এনেকৈ আপোনাক এই হোৱাটছএপত মই এটা পিকচাৰ দিছোঁ মই চালোঁ তেতিয়া হোল্ডত থৈছিলোঁ মই হোল্ড খুলি ক'লোঁ হাঁ ক'লে আপুনি চিনি পায় নেকি মই ক'লোঁ মহিলাগৰাকীকতো মই চিনি পাওঁ মহিলাগৰাকী হ'ল আমাৰ ইন্দ্ৰানী তহবিলদাৰ কিন্তু মহিলাগৰাকীৰ লগত থকা ব্যক্তিজনক মই চিনি নাপাওঁ যদি এনেকুৱা এখন ইণ্টিমেট ফটো এখন তুলিছে তেতিয়াহ'লে সেই দুগৰাকী ব্যক্তিৰ ভিতৰতে কোনোবা এজনে তুলিব লাগিব মই সুধিলোঁ যে লগে লগে তোৰ তাত কিয় আহিল দুমাহো হোৱা নাই জেলৰ পৰা ওলাইছ আকৌ তই এইবিলাক জেনত কিয় সোমাইছ এক মিনিট 13 ছেকেণ্ড বা 14 ছেকেণ্ড কথাখিনি হৈছে দিবন ডেকা কৰিছে বুলিতো মই কালিও কৈছো আজিও কৈ আছো যে তেওঁ অকল মোকে নহয় আৰু 500 জন মানুহলৈ পঠিয়াইছিলে ইন্দ্ৰানী তহবিলদাৰ দিবন ডেকা অভিমন্যু দাস তেওঁলোকৰ মাজৰ যিবিলাক অডিঅ' ভাইৰেল হৈছে চিনেমাৰ ক্ৰাইম থ্ৰিলাৰবিলাকৰ বাহিৰে একদম অপৰাধ কৰা সাংঘাতিক ধৰণৰ যিবিলাক যে থ্ৰিলাৰবিলাক যে নিৰ্মাণ কৰে সেই থ্ৰিলাৰবিলাকৰ নিচিনা একো একোখন মানে উপন্যাসো পম চিনেমা সদি এটা এটা ঘটনা যে ঘটি আছে এই কথাটোকে আচলতে প্ৰতিপন্ন কৰিলে ইয়াত কি নাই এই ক্ৰাইম থ্ৰিলাৰখনত কি নাই ছেক্স আছে এই ক্ৰাইম থ্ৰিলাৰখনত কি নাই কেছ ফৰ জব আছে এই ক্ৰাইম থ্ৰিলাৰখনত কয়লা চিণ্ডিকেট আছে এই ক্ৰাইম থ্ৰিলাৰখনত পেট্ৰল পাম্পৰ কাৰণে পইচা দিয়াৰ কাহিনী আছে এই ক্ৰাইম থ্ৰিলাৰখনত কণ্ট্ৰেক্টৰ কাৰণে পইচা দিয়াৰ কাহিনী আছে নথকা বস্তু একো নাই এই ক্ৰাইম থ্ৰিলাৰখনত যেন এই আটাইবিলাক বস্তুকে সাঙুৰি লোৱা হৈছে অকল শাসক দলৰ কেইজনমান তৃতীয় শ্ৰেণীৰ নেতাই যে ইয়াতে জড়িত হৈ আছে এনেকুৱা নহয় ভৱেশ কলিতাৰ নাম উত্থাপন হৈছে বিজেপি দলৰ সভাপতিজনৰ নাম সকলোবিলাক ক্ষেত্ৰতে বিজেপি দলৰ সভাপতিজনৰ নাম উত্থাপন কিয় হৈছে যিখন চৰকাৰৰ দিনত খুব সততাৰে কাম কৰি থকা কোৱা হৈছে বুলি কোৱা হৈছে তাত যে পেট্ৰল পাম্পৰ কাৰণে যে 40 লাখ টকাৰ যে এনেকুৱা ধৰণৰ আদান প্ৰদান হৈছে এই কথাবিলাকতো এতিয়া ওলাই পৰিছে বিজেপি চৰকাৰখনে যি ৰাজ চলাইছে এই ৰাজটো হিমন্ত বিশ্ব শৰ্মাৰ এই শাসন এখন জংগল ৰাজৰ বাহিৰে আন একো নহয় এতিয়াহে গোটেই কথাবিলাক এটা এটাকৈ ওলাই আহিছে যে ইয়াত দিবন ডেকা আছে যে ইয়াতে ইন্দ্ৰানী কি কয় তহবিলদাৰ আছে ইয়াতে অনুৰাগ সলিহা আছে ইয়াতে ভৱেশ কলিতা আছে বিজেপি দলটো যে অপৰাধৰ ঘাটি বিজেপি দলটো যে 2 নম্বৰী মানুহবিলাকে সম্পূৰ্ণৰূপে কব্জা কৰি পেলালে বিজেপি দলটোত যে এতিয়া কোনো সংস্কাৰী মানুহ নাই বিজেপি দলটোত যে নৈতিকতাৰ কোৱা কথাটো এটা কেৱল কল্পকাহিনী তাৰ বাহিৰে আন একো নহয় সেই কথাটোকে মই ভাবোঁ যে ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাটোৱে আমাক চকুৰ সন্মুখত আমাক আঙুলিৰ সন্মুখত কি কয় চকুৰ সন্মুখত আঙুলিটোৱে আমাক এই গোটেই ঘটনাবিলাক প্ৰমাণিত কৰি থৈ গুচি গ'ল শৰ্মানগৰীয়া সেয়া অখিল গগৈ বিস্ফোৰক কেতবোৰ অভিযোগ আনিছে যে ক্ৰাইম থ্ৰিলাৰ এতিয়া হৈ পৰিছে বিজেপি বা ইন্দ্ৰানীৰ আত্মহত্যাৰ ঘটনাৰ পিছতে য'ত পোহৰ আহিছে লাখৰ টকাৰ ঘৰ য'ত তৃতীয় শ্ৰেণী একাংশলোকেই নহয় আচলতে বিজেপিৰ শক্তিশালী এটা এটা চক্ৰ ইয়াত জড়িত হৈ থকা বুলি কৈছে আৰু আচলতে ধন সংগ্ৰহৰ বেপাৰ হৈ পৰিছে নেকি এতিয়া এই দলটো য'ত এনেধৰণৰ অভিযোগবোৰ এতিয়া সঘনাই উত্থাপিত হৈ থকা দেখিবলৈ পোৱা গৈছে এইটো স্বাভাৱিক কাৰণ আমি দেখিছোঁ যিধৰণে ইয়াত ক্ৰাইমবিলাক যিধৰণে আপোনাৰ বাঢ়িবলৈ ধৰিছে এতিয়া এনেকুৱা ধৰণৰ ঘটনা
যে 2014 চনৰ পাছতে যে বাঢ়িছে এইটো নহয় বা হৈছে এইটো নহয়, 2014 চনত বিজেপি অহাৰ আগতো এনেকুৱা ধৰণৰ ঘটনা হৈছে। কিন্তু এই ঘটনাবিলাকৰ ঘটনাবিলাক যেতিয়া ঘটিছে তেনেকুৱা ধৰণৰ সমাজত এটা তেনেকুৱা ধৰণৰ ক্ৰিয়া কৰিব পৰা যেতিয়া এনেকুৱা ঘটনা হয় তেতিয়া লগে লগে সেই সময়ৰ চৰকাৰবিলাকে লগে লগে ইয়াত যাতে তেনেকুৱা পুনৰাই এনেকুৱা হ'ব নোৱাৰে তাৰ কাৰণে পৰ্যাপ্ত ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু প্ৰয়োজন সাপেক্ষে নতুন নিয়মৰো মানে নতুন ৰুলছ বা নতুন আইনৰ ব্যৱস্থা কৰাৰ কাৰণে তেওঁলোকে ষ্টেপ লৈছিল। কিন্তু আজি আমি দেখিবলৈ পাইছোঁ যে সেইসকল অহাৰ পাছৰ পৰা তেওঁলোকে যেতিয়াৰ পৰা এই গোটেই সমগ্ৰ ভাৰতবৰ্ষত যেতিয়া তেওঁলোকে পোলাৰাইজেশ্যনৰ যোগেদি যেতিয়া ৰাজনীতি কৰিবলৈ ল'লে তেতিয়াই দেখিছোঁ আমাৰ এই ক্ৰাইমৰ যিডাল এই যিডাল মানে আপোনাৰ ৰাপডাল লাহে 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 আপোনাৰ ষ্টিক মানে আপোনাৰ মানে আগবাঢ়ি যাবলৈ ওখ হৈ যাবলৈ দেখা পালোঁ। আপুনি চাব এইটো আপোনাৰ নেশ্যনেল ক্ৰাইম ব্যুৰোৰ ডাটাতেই কৈছে 2021 চনত প্ৰায় 168.3 কেচেছ মানে 1,00,000 কেছৰ ভিতৰত প্ৰায় 168.3 কেচেছ ক্ৰাইম এগেইনষ্ট ৱমেন, এইটো এটা আপোনাৰ এইটো কথা এইটো আহিছে। তাৰপিছত আৰু এটা কথা হৈছে কি সেইটো হৈছে গোটেই হায়েষ্ট কিন্তু ইণ্ডিয়া আৰু 12,034 কেচেছ অফ ভাইলেঞ্চ এগেইনষ্ট ৱমেন ইন 2022ত এই যোৱা বছৰ আৰু ইন 2020ত অসমত এইটো প্ৰায় 1,736 ৰেপ কেচেছ আপোনাৰ এইটো আপোনাৰ ইয়াত ৰেকৰ্ড কৰা হৈছে যিটো হৈছে আপোনাৰ মানে এফ আই আৰ পৰ্যন্ত তাত আহিছে। আপুনি চাব তেওঁলোকৰ যিসকল যি মানে পেট্ৰন IRSৰ আপোনাৰ হেড মোহন ভাগৱত ডাঙৰীয়াই কয় যে ৰেপ হেপেন্স ইন ইণ্ডিয়া বাট নট ইন ভাৰত। ইউ জাষ্ট আপুনি যাব কথাবিলাক চাব তেওঁলোকে কি ধৰণে কথাবিলাক তেওঁলোকে ক'বলৈ যায়। তেওঁ কৈছে ৱমেন শ্বুড বি জাষ্ট হাউচ ৱাইফ এণ্ড হাজবেণ্ড শ্বুড বি দ্য আপোনাৰ ব্ৰেড উইনাৰ্ছ। আপুনি এটা কথা চাব যে অসম আৰু নৰ্থ ইষ্ট তাত মহিলাসকলে আজি আপোনাৰ ঐতিহাসিক দিনৰ পৰাই অসমৰ সামাজিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা সমাজ ব্যৱস্থাত সদায় এটা বৰ সক্ৰিয় হৈ তেওঁলোকে এটা কণ্ট্ৰিবিউচন কৰি কণ্ট্ৰিবিউচন দি থৈ আহিছে আৰু পৰৱৰ্তী সময়ত আপোনাৰ স্বাধীনতাৰ পিছৰ পৰা আপোনাৰ কংগ্ৰেছ চৰকাৰৰ দিনতো বিভিন্ন সময়ত এই নাৰীসকলে বা এই বিভিন্ন মহিলাসকলে এই সমাজত এটা অংশগ্ৰহণ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে এটা সুবিধা পাই আহিছে। আপুনি চাব এতিয়া আপোনাৰ এই যে এই ক্ষেত্ৰত হয়তো আমাৰ ইন্দ্ৰাণী তহবিলদাৰো এই ৰাজনৈতিক ক্ষেত্ৰখনকেই তেওঁৰ এটা এই তেনেকুৱা এটা কণ্ট্ৰিবিউচন সমাজৰ প্ৰতি এটা কণ্ট্ৰিবিউচন কৰিবৰ কাৰণে তেওঁ আগুৱাই আহিছিল, তেনেকৈ বহুতো আহিছে। কিন্তু দুৰ্ভাগ্যবশতঃ আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতা পালি নেতাৰ এই যিটো চক্ৰ এটা অকল যে তেওঁলোকে যিকেইজন মানুহৰ নাম উল্লেখ হৈছে বা যিবিলাক মানে ভিডিঅ' ভাইৰেল হৈছে আমি শুনি আছো সেইবিলাকৰ উপৰিও এটা ডাঙৰ চক্ৰ আছে জড়িত হৈ আছে। গতিকে তেওঁলোকৰ এই আৰু তেওঁলোকৰ যিটো মহিলাসকলৰ নাৰীসকলৰ প্ৰতি তেওঁলোকৰ যিটো মনোভাৱ দৃষ্টিভংগী তেওঁলোকৰ যিটো সেইটো কিন্তু মানে আমি এইটো অকল মই কোৱা বুলিয়ে কথা নহয় বা আমাৰ দলে কোৱা বুলিয়ে কথা নহয় তেওঁলোকৰ কিন্তু দৃষ্টিভংগীটো অতি তুচ্ছ। এইটো সদায় আমি দেখি আহিছোঁ যে এইটো মানে এইটো আচলতে একচেপ্টেবল নহয় আৰু তাৰে মানে হৈ হয়তো তেওঁ মানে এই আজি ইন্দ্ৰাণী তহবিলদাৰৰ এই অৱস্থাটো আপোনাৰ ঘটিবলৈ পালে। আপুনি আৰু এটা কথা চাব যে এইখন অকল যে আপোনাৰ নাৰীজনিত এই কেলেংকাৰীতে তেওঁলোকে যে সাঙু খাই পৰিছে এনেকুৱা নহয়, গতিকে আপুনি গোটেই সমগ্ৰ আপোনাৰ যিটো কয় তেওঁলোকে বাৰে বাৰে কয় মানে জিৰ' টলাৰেঞ্চ কৰাপশ্যনৰ কথা জিৰ' টলাৰেঞ্চৰ কথা কয়। আজি ৰিচেণ্টলি আপোনাৰ কেগৰ ৰিপৰ্টত আপোনাৰ এইটো একদম ওলাই পৰিছে জল জল পট পটকৈ ওলাই গৈছে বিভিন্ন আপোনাৰ ভাৰত বনাৰ ক্ষেত্ৰত তেওঁলোকে কেনেকৈ আপোনাৰ প্ৰজেক্ট কষ্টটো এস্কেলেট কৰি পেলাই আৰু কেনেকৈ তেওঁলোকে আপোনাৰ টেণ্ডাৰিং মেনিপুলেট কৰি পেলাই পাবলগীয়া মানুহবিলাকক আপোনাৰ টেণ্ডাৰ আপোনাৰ ঠিকা ঠুকলি দিছে আপোনাৰ গোটেই কোৱালিটি আপোনাৰ তাৰ বেয়া হৈছে। আয়ুষ্মান ভাৰতৰ কথা যিটো মানে আমাৰ মোদী ডাঙৰীয়াই ক'বলৈ বৰ ধুনীয়াকৈ সুন্দৰকৈ কয় তাত কেনেকৈ আপোনাৰ 7.5 লাখ বেনিফিচিয়াৰী অকল এটা ফোন নম্বৰত আপোনাৰ লিংক হৈ আছে এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতিবোৰ দিয়ে কাৰ্যক্ষেত্ৰত আৰু শেহতীয়া যি এক আত্মহত্যাৰ ঘটনা সেই ঘটনা এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনত জোকাৰণিৰ সৃষ্টি কৰিছে। তেওঁলোকে বিশেষভাৱে কোনো ধৰণৰ প্ৰতিক্ৰিয়া দিয়া নাই কিন্তু আজিৰ দিনটো তেওঁলোকে এখন বৈঠকৰ আয়োজন কৰিছে য'ত ইতিমধ্যে কোৱা হৈছে যে এতিয়া কিষাণ মূৰ্তি মৰ্চাতেই হওক বা আন দলতেই হওক তেওঁলোকৰ দলত অন্তৰ্ভুক্ত হ'বলৈও তেওঁলোকৰ সদস্যৰ যিসমূহ প্ৰফাইল সেয়া চাব লাগিব। গতিকে এনেধৰণৰ এক ভাষ্যও আজি ভৱেশ কলিতা ডাঙৰীয়াই প্ৰকাশ কৰিছে। আমি আনুষ্ঠানৰ মাধ্যমেৰে আপোনাৰ কাষলৈ গৈছোঁ। কিন্তু এতিয়া চাব তেওঁলোকে
যিধৰণে গোটেই সমগ্র পৃথিবীত তেওঁলোকৰ এটা ডাঙৰ ৰাজনৈতিক দল বুলি মানে তেওঁলোকে নিজকে প্ৰচাৰ কৰে, সেই হিচাপে আমি আশা কৰোঁ যে তেওঁলোকৰ তেনেকুৱা ধৰণৰ এটা ভাৱমূৰ্তি থকা উচিত। কিন্তু তেওঁলোকৰ আপুনি চাব, তেওঁলোকৰ লগত জড়িত তেওঁলোকৰ নেতৃস্থানীয় যিসকল যে এম জে আকবৰ, তেওঁ যে সাংবাদিকো আছিল, পাছত ভাৰতীয় জনতা পাৰ্টিৰ লগত তেওঁ মিনিষ্টাৰো আছিলে, তেওঁৰ এইটো এইটো চবেই জানে তেওঁ কি কৰিছিলে। তেওঁ কুলদীপ সেনগৰ, তেওঁৰ ক্ষেত্ৰত আপুনি যে বিজয় জলি, চিন্ময়ানন্দ, সাক্ষী মহাৰাজ, ৰাঘৱজী, উমেশ, এনেকৈ আপোনাৰ একদম প্ৰায় 20-30টা ইমান তেওঁলোকৰ একদম ডাঙৰ এখন লিষ্ট আছে, য'ত নেকি তেওঁলোকৰ এগেইনষ্টে আপোনাৰ দলৰ ফালৰ পৰা তেওঁলোকে কিন্তু কোনো ধৰণৰ মানে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা নাই। আজি আমি ব্ৰিজবৰ্ণৰ কথাটোৱে আমি দেখিছোঁ, এম পি ব্ৰিজবৰ্ণৰ কথাটো দেখিছোঁ, তেওঁলোকে এতিয়ালৈকে তাৰ ওপৰত তেওঁলোকে গ্ৰহণ কৰা নাই। আৰু ইনফেক্ট এজন সেই আপোনাৰ নাবালিকা এজনীৰ ক্ষেত্ৰত তেওঁলোকে পৰিয়ালৰ ওপৰত এটা প্ৰেছাৰ দি পেলাই এই কেছটো আপোনাৰ উইড্ৰ কৰাৰ কথাটো আপোনাৰ কৰি পেলাই, গতিকে এয়া বৰ দুৰ্ভাগ্যজনক কথা। এইখিনি মই পুনৰ আপোনাৰ এড কৰিম। য'ত এতিয়া আচলতে আহিছে পোহৰলৈ যে ব্ৰিজমোহনৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে সমান্তৰালভাৱে আচলতে বিজেপিৰ বিশৃংখল যি এক পৰিৱেশ বৰ্তমান শেহতীয়াকৈ পোহৰলৈ আহিছে, য'ত ইজনৰ পিছত সিজনকৈ নেতাৰ নাম পোহৰলৈ আহিছে। এতিয়া অনুৰাগ চলিহা গ্ৰেপ্তাৰ কৰা হৈছে, তাৰপিছতো আৰু বহুকেইগৰাকী ব্যক্তিৰ নাম পোহৰলৈ আহিছে। এতিয়া ঋতীশ তহবিলদাৰ প্ৰথমবাৰলৈ মুখ খুলি তেওঁ কৈছে যে কেনেদৰে আচলতে এইসমূহ ঘটনা সংঘটিত হ'ল আৰু এই মহিলাগৰাকী আচলতে কি পৰ্যায়ত আহি আত্মহননৰ পথ বাছি ল'ব লগা হ'ল, কি পৰ্যায়ত আছে গৈ আছে এই দলটো, কি কেনেদৰে ক'ব আজি নহয়, বিজেপি চৰকাৰে নাৰী সমাজক বা নাৰীসকলক যে তুচ্ছ আছিল বুলি ভাবে তাৰ প্ৰমাণ বহুত সোমাই পোৱা গৈছে। কাৰণ নাৰীৰ সমাজক লৈ, নাৰীসকলক লৈ উদ্ভৱ মন্তব্য দি আহিছে আপোনালোকে। বিজেপি চৰকাৰে যে নাৰীক সন্মান নকৰে তাৰ জ্বলন্ত উদাহৰণ হৈছে যে ৰেচলাৰে যিমান আন্দোলন কৰিল, আন্দোলন কৰাৰ পিছত পস্কো এক লগাৰ পিছত আজি সাধাৰণ ৰাইজৰ যেতিয়া পস্কো লাগি যায় তেতিয়া দেখা যায় লগে পুলিচে গৈ তাক এৰেষ্ট কৰা হয়, গ্ৰেপ্তাৰ কৰা হয়। তাৰপিছত তেওঁৰ আইনী তাৰপিছত তেওঁৰ আইনী যি প্ৰক্ৰিয়া আছে সেই চলি থাকে। কিন্তু বিজবিষণৰ ক্ষেত্ৰত দেখা গৈছে পস্কো লগাৰ পিছতো তেওঁক কোনো ধৰণৰ থানাত মতা নাছিল, তাক কোনো ধৰণৰ হেৰি কৰা নাছিল, তাৰপিছতো তেওঁৰ নামত চাৰ্জশ্বীট দিয়া গ'ল। চাৰ্জশ্বীটৰ যি মানে মেটেৰিয়েলছ আছে সেই মেটেৰিয়েলছৰ ওপৰতো আজিলৈকে কোৰ্টত ছাবমিট কৰাৰ পিছতো যে হাজিৰ হ'ব সেই ব্যৱস্থাটো আজি বিজবিষণ হাজিৰ হোৱা নাই। বিভিন্ন সময়ত মই আগতেও কৈছোঁ যে ইউপিত এনেকুৱা মন্তব্য দিছিল যে কবৰৰ পৰা নাৰীসকলক উঠাই লৈ আনি ৰেপ কৰিব লাগে, এনেকুৱা ইউপিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল এটা সময়ত। গতিকে নাৰী সমাজক লৈ এই দলটো যে সোমায়ে মানে তুচ্ছ তাচ্ছিল্য কৰি আহিছে আৰু আজি যি সংক্ৰান্তত আজি এইটো বিজেপি আত্মসমালোচনা কৰিব, তেওঁলোকে কেনেকৈ তেওঁলোকৰ ৰাইজৰ মাজত যাব সেইটো বিজেপিৰ আভ্যন্তৰিক হেৰি বিষয়, গতিকে আমি তাত নাযাওঁ। কিন্তু ভৱেশ কলিতা ডাঙৰীয়া বিজেপিৰ সভাপতিগৰাকী যি মন্তব্য দিছে তাৰ প্ৰতিপক্ষত মই এটা কথা ক'ব খোজোঁ যে প্ৰফাইল চাব লাগে, প্ৰফাইল চাইহে বিজেপিত অন্তৰ্ভুক্ত কৰিব। তাৰমানে আগত যিবিলাক মানুহ ৰেপ কৰি বা বিজেপি চৰকাৰ বা বিজেপি দলত সোমাইছে এইবিলাক থাকিব, তাৰমানে এইবিলাকক অন্তৰ্ভুক্ত হৈ থাকিব। আগত যিবিলাক নাৰীক অপমান কৰি আহিছে, নাৰীৰ লগত দুৰ্ব্যৱহাৰ কৰি আহিছে, নাৰীৰ জনিত মানে যিবিলাক ঘটনা কৰি আহিছে সেইবিলাক মানে বিজেপি দলত এতিয়া ছেফ, তাৰমানে নতুন কৰি এওঁলোকে নল'ব, নতুন কৰি মানে প্ৰফাইল চাইহে ল'ব। তাৰমানে ইমান যে বিজেপিৰ ওপৰত যে ৰেপ কেছৰ ওপৰত, ৰেপ কেছ বিভিন্ন নেতাৰ ওপৰত, এইবিলাকৰ ওপৰত কি ব্যৱস্থা হ'ব সেই কথা আমি ভৱেশ কলিতাৰ পৰা স্পষ্টীকৰণ বিচাৰিম আৰু তেওঁৰ স্থিতিটো জানিব খুজিম। আৰু লগতে এই আত্মহননৰ ঘটনাই এইটো উদঙ্গাই দিছে যে বিজেপি চৰকাৰে যে চেণ্ডিকেটৰ লগত জড়িত, দালালৰ লগত জড়িত, পেট্ৰল পাম্পৰ নামত পইচা লোৱাত জড়িত, চাকৰিৰ নামত যে পইচা লোৱাত জড়িত, তাৰপিছত বিভিন্ন ধৰণৰ ঠিকা ঠাকলি আৰু এই যে আপোনাৰ মানে মদৰ অনুজ্ঞাপত্ৰৰ নামত ঠিকা মানে পইচা বজাৰৰ পৰা উঠোৱা এইবিলাক কামত যে বিজেপি চৰকাৰ জড়িত। আৰু তাৰ লগে লগে মই ক'ব খুজিছোঁ যে গৃহ বিভাগ
বিলাক যেতিয়ার পৰা মুখ্যমন্ত্রী ডাঙরিয়ার হাতত গৈছে তেতিয়ার পৰা অদ্ভুত অদ্ভুত কিছুমান কারবার আমি অসমত দেখা পাই আছো। তারপর আমি দেখা পাইছো যে মুখ্যমন্ত্রী ডাঙরিয়া কিছুমান সরু সরু কথাত প্রতিক্রিয়া দেখা যায়। কেইদিনমান আগত দিসপুর থানাত কোনবা ছোৱালীর কিবা হয়েছিল, সেইটোতো প্রতিক্রিয়া মুখ্যমন্ত্রী ডাঙরিয়া দিছে। আজি নিজের দলের এজন প্রভাবশালী নেত্রী আজি আত্মহননের ঘটনাত কিন্তু আজি মুখ্যমন্ত্রী আমি প্রতিক্রিয়া দেখা পাওয়া নাই। তার মানে মুখ্যমন্ত্রী ডাঙরিয়াও এই কথা জানে যে আমার দালালির কারণে আমার সিন্ডিকেটর কারণে এই মানুষজনই আজি আত্মহত্যা করবলগা হল। আমার সুতরাং এটা উপস্থিত হয়েছে সেই টি এম সির অভিজিৎ মজুমদার ডাঙরিয়া, স্বাগত জানাইছো ডাঙরিয়া আপনারই। আর এটা আমি কথা পাতি আছো যেহেতু ইন্দ্রাণী তহবিলদার যে আত্মহত্যার ঘটনা, সেই ঘটনার পিছতে এটা আন এক চক্রর কথা পোহরে আছে, যে দালাল চক্র জড়িত হয়ে আছে, যত টকার লেনদেনের কথা আই পড়ছে, চাকরি দিয়ার নামত কেনদরে বহু লোকের ঠক প্রবঞ্চনার এগারী যখন কথা পোহরে আছে, কেনদরে আসল বহু লোকের লাখ লাখ টাকা লৈছিল। তৃষ্ণা শর্মা নামের এগারী মহিলা ইতিমধ্যে উল্লেখ করেছে যে লাইসেন্স দিয়ার নামত ওয়াইন শপ লাইসেন্স দিয়ার নামত কেনেদরে টাকা লই আছিল। গতি শাসকীয় দলটে যাসকীয় দলটে আসলে জিরো টলারেন্সর কথা কই আহে বা স্বচ্ছ এখন নিকা সরকার কথা কই আহে, তারে কিন্তু ভিতর চড়াত এনে ধরনের বহু সংখ্যক লোক জড়িত হয়ে পড়েছে বা বহু নেতা পালি নেতার নাম এটা পোহরে আছে যখন এনেদরে দুর্নীতি বা এনে ধরনের কেলেঙ্কারি জড়িত হয়ে পড়েছে, এসব তথ্য এটা আসছে পোহর। এনেকা ঘটনা যে আমার অসমত হব এটো বিজেপিও কেতিয়া ভাবা নাই বা আমার রাইজ তো ভাবাই নাই যে এনেকুৱা একটা স্থিতি আহিব পাৰে। এতিয়া কথা হল যে আপনি যিসকল ঠায়ত যিসকল স্টেটত বিজেপি গভর্নমেন্ট নাই তাতে যদি কিবা একটা কেলেঙ্কারি বা কিবা যদি হয় লগে লগে ইডি সিবিআই, তার মানে একটা থার্ড শক্তির উপর গভর্নমেন্টও নির্ভর করে আছে। এতিয়া ইমান একটা ডাঙর ঘটনা যেটু কিন্তু বিরোধী দলের পর অহা নাই, তার নিজের বিজেপি আর সেই ম্যাডাম ইন্দ্রাণীর যিজন হাজবেন্ড হেও কিন্তু আরএসএসের একটা ডাঙর পোস্ট হোল্ড করে আছে। আর তার পিছতে যিসকল আজি তার সুইসাইড করিব আত্মহন করিব লাগিলে, তাই এই ঘটনাটা তো আজির ঘটনা নহয়, এটু তো লাস্ট দুমাস ধরে এনেকুৱা একটা ঘটনা চলি আছে। আর বিজেপি একটা সাংগঠনিক পার্টি, সেটাই সকলে জানে, তার পিছতে কিয়র কারণে এনকোয়ারি হওয়া নাই। আর এতিয়া তো এনেকুৱা হল যে চাকরি দেওয়ার নামও পয়সা লই আছে, সিন্ডিকেটটা তো বাদ দিয়ক, সিন্ডিকেটের রজা হল আমার এটু গভর্নমেন্ট, তার এক ফলে কয় যে আমার সিন্ডিকেট নাই, কিন্তু গোটে সিন্ডিকেট চলি আছে, ইয়াতেও চলি আছে, আর ইয়ারপরা যেটো মানে সেন্ট্রাল অব দি সিন্ডিকেট চলি আছে। এতিয়া তার এনেকুৱা যদি একজন নারীর উপরে আঘাত হানে ঢাল হিসাবে লওয়া হওয়া নাই, তারও দোষ তো আছেই, এটা ইমান ডাঙর একটা নেত্রী আসলে আজি কৃষক মোর্চার জেনারেল সাধারণ সম্পাদক, তো তার তো একটা পলিটিক্যাল ডাঙর ব্যাকগ্রাউন্ড, আর তার ভবিষ্যতে যদি রাজনীতি করা হয় তো তার ডাঙর একটা আসলে, আর পার্সোনাল লাইফে কোনো বা যদি ইনভলভ হল একটু বেলেগ কথা, এটুর উপর তো রাজনীতি নহয়। কিন্তু কথা হল যে তার এনেকুৱা যে চাকরির নামে পয়সা বা নংফুতে যেটু মিটিং হল, এই মিটিংয়ে যেটু একটা ডিসিশন হল, তার পিছতে আমার সুরংসভা বা আমার ইয়াতে যেটু স্বরাষ্ট্র দপ্তর বা পুলিশ ইমান দিন ধরে কেউ এক কেস করা যাবে কেউ কারণে এটুর উপরে, এই কারণেই আজি এনেকুৱা একটা আত্মহননের ঘটনা হল। আর এটুতে তো আপনার যেটু যদি যদিও বা আমার ডক্টর হেমন্ত বিশ্ব শর্মা ডাঙরিয়া কিবা হয়তো ভাল কামর কারণে হয়তো রাইজ ভাবিছিলে হয় কিবা ভাল কাম করেছে, এতিয়া তো যিমান এই যে আজি দুবছর গভর্নমেন্টে যিমান ভাল কাম করেছে সব তলানিতে গুছি গেল, তা তার কারণে দায়ী কর, তার কারণে দায়ী হল আমার গভর্নমেন্ট, গভর্নমেন্ট সাপোর্ট করেছে। আজি দোষ করিলে বা কোনো বা যদি সাজাপ্রাপ্ত হয় তার বিরোধী হলেও যেটু শাস্তি, আপনার যেতিয়া হাইকোর্টে যাব বা ল যেতিয়া যাব বা পুলিশ যেতিয়া অ্যারেস্ট করিব, সবার কারণে আইন সমান। কিন্তু আমার বিজেপি সরকারের এটাই কথা যে বিজেপি করিলে দোয়া তুলসীপাত,
তার এগেনস্টে আর কোনো কেস না হয়, এই কারণে ক্রাইমটা বাড়ি গেছে। বিলেক পার্টিতেও যদি কোনোবা ক্রাইম বা কোনোবা অসৎ উপায়ে পয়সা উপার্জন করে তার ঢাল হিসাবে লয় যে আমি বিজেপি গলেই আমার সব মুখ, অর্থাৎ সরকার নামলেও একাংশ নেতা পালি নেতা এনে ধরনের দুষ্কার্যের সাথে জড়িত হয়ে পড়ছে, যার ফলত এতিয়া এনে ধরনের ঘটনার প্রবণতা এটা বৃদ্ধি পাইছে, যত কৈছে যে আমি বিজেপি দলের আমি চাকরি দিব পারিম। এটা তো আপনি জানে যে সকলে গম পায় যে বিজেপি যেটো আমার প্রশাসন তো টোটালি ফেল। আরো একটা কথা হল, যদি মানুষ ভাবে যে আমি বা কোনো সাপোর্টার বিজেপির সাপোর্টার যদি ভাবে যে আমি দল করিলেই আমার সাতগুণ মাপ আমার এগেনস্টে কোনো শাস্তি ন হব, তেতিয়াহলে আপনার সমাজ ব্যবস্থাটাও একদম ফেল করিব, তাতে আর কোনো কথাই নাই। আরও একটা কথা ঠিক যে যদি দুমা আগতে যে এনেকুয়া ধরনের ঘটনা হওয়ার লগে লগে যদি সাসপেন্ড করে দেয় বা তাদের এগেনস্টে যদি ইনকোয়ারি করে, যদি নিজকীয় অভাবে পুলিশে রিপোর্ট করে, পুলিশ যদি একটা ইনকোয়ারি করে, ইমান আজি ইমান নার্ভাস হয়ে গেল আমার বিজেপির প্রেসিডেন্ট যে কালি ফ্ল্যাগটু তো উল্টা উঠালে, আরও আপনি চাবো যে জুতা জোড়া পিনে আমার ভারত মাতা কি জয় করে আছে। নিশ্চয়কভাৱে কথা পাতি আমি সন্দৰ্ভত আৰু ইন্দ্ৰাণী তহবিলদাৰ যে আত্মহত্যা ঘটনা সেয়া আচলতে সঁচাকৈ দুৰ্ভাগ্যজনক, কিন্তু সেই ঘটনাৰ পিছতে যিসমূহ তথ্য এতিয়া পোহৰলৈ আহিছে যেনেধৰণৰ চিণ্ডিকেট ৰাজ দালাল ৰাজৰ কথা পোহৰলৈ আহিছে সেয়া কিন্তু সঁচাকৈ বিপদজনক বৰ্তমান চৰকাৰখনৰ বাবে বা আমাৰ ৰাজ্যখনৰ বাবে। কথা আমি পাতি যাম ৰাতু মেলি লৈছো দ্য প্ৰাইম শ্ব'ত চমু বাণিজ্যিক বিৰতি।